राज्यजुरी उद्यापन भोटार सजागता कार्यसूची भोटारर अधिकार कर्तव्यर प्रति सजाग कराई अभियान लक्ष्य आयोजन विभिन्न कार्यसूची बहुकेटा सजागतार उद्देश्य आगत राखि राष्ट्रीय भोटार दिवस पूर्वे आयोजन भोटार सजागता कार्यसूची 100% भोटदान निश्चितकरण भोटार तालिकात नाम भर्ति कर्तन गणतान्त्रिक व्यवस्थार प्रति सचेतनताके धरि बहुकेटा उद्देश्यरे आयोजन करा हल भोटार सजागता कार्यसूची माजुली जिला उपायुक्त पुलक महंतर संबादमेल গীত নৃত্যর জড়িয়ে সজাগতার উদ্দেশ্য উপায়ুক্তর নির্বাচনী বিধি যে ইলেক্টর রোল ভোটার তালিকা নির্বাচন এই গোটে বস্তুটো জনসাধারণের ওসর সপাই নিবর কারণে কিছু কার্যসূচী সজাগতা কার্যসূচী আমার হাতত লোলে কোয়া হয়েছে সকল জেলাতে লোলে কোয়া হয়েছে আর সেই হিসাবে আমি মাজুলি জেলায়ও এটা আমি আগবাড়িছ ইলেক্টর রোলত মানুষের নাম কেনেকে সুমাব লাগিব কেনেকে নাম কৰ্তন কৰিব লাগিব ইলেক্টৰ ৰোলটো ডাইনামিক কনসেপ্ট গতিকে কেতিয়াবা নতুন ঘৰৰ ওচৰলৈ নাম সোমাব লাগিব যদি মিত্ৰ ব্যক্তিৰ নাম কৰ্তন কৰিব লাগিব গতিকে এইটো ডাইনামিক হিচাপে গৈ থাকিব বা ইলেকশ্যনত 100% ভোটদান কৰিব লাগিব আমাৰ বাই ইলেকশ্যনো আহি আছে মাজুলীৰ কাৰণে গতিকে মানুহে ইলেকশ্যন কৰি ভালদৰে বিবেক ভোটো দিব লাগিব ভাল প্ৰতিনিধিও ছিলেক্ট কৰিব লাগিব তেতিয়া আমাৰ সমগ্ৰ উন্নয়ন হ'ব এই গোটেই ইলেক্টৰেল প্ৰচেছটো রাইজৰ ওচৰ চপাবৰ কাৰণে আমাক কিছু সজাগতা অভিযান কৰিবলৈ তেখেতসকলে আমাক নিৰ্দেশনা প্ৰেৰণ কৰিছে আৰু সেই হিচাপে আমি মাজুলী জিলা নিৰ্বাচনী বিষয়া হিচাপে আমি জিলাখন এই ক্ষেত্ৰত আমি কিছু কাৰ্যসূচী গ্ৰহণ কৰিছোঁ একেদৰে কলিয়াবৰতো তৎপৰ নিৰ্বাচন আয়োগ ভোটাৰক সজাগ কৰাৰ উদ্দেশ্যে ন ভোটাৰসকলৰ মাজত আয়োজন ফুটবল প্ৰতিযোগিতাৰ সজাগ ভোটাৰ কম্পিটিশ্যনটো আমি আৰম্ভ কৰিবলৈ লৈছোঁ আমাৰ কলিয়াবৰত আমি আমাৰ তিনিটা ইভেণ্টছ আমি পাতিম ফুটবল ইতিমধ্যে আমাৰ স্কুল লেভেল ক্লাছ 9ৰ পৰা ক্লাছ 12লৈ আৰু আপাৰ ক্লাছলৈ আমি ফুটবল টীম আমি ইয়াৰ পৰা আমাৰ জোনেল লেভেললৈ পঠাম মানে ডিষ্ট্ৰিক্টত আমি পঠাম আমি ইতিমধ্যে আমাৰ দুখন খেল হৈ গৈছে আৰু দুটা কম্পিটিশ্যন পাতিছোঁ ডেন্সিং কম্পিটিশ্যন আৰু ছিংগিং কম্পিটিশ্যন যাতে 18 বছৰ যিখিনি ভোটাৰ আছে সেই ভোটাৰ্ছখিনিক আমি এৱাৰ কৰিবৰ কাৰণে আমাৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এই সজাগতা শিবিৰটো আৰম্ভ কৰিছে সমান্তৰালকৈ বৰপেটা উপায়ুক্ত কাৰ্যালয়টো সংবাদমেল নবীন ভোটাৰৰ বাবে ব্যাপক কাৰ্যসূচী গ্ৰহণ সংবাদমেলত উপায়ুক্ত তেজপ্ৰসাদ ভোচালে ভোটাৰৰ সজাগতাৰ বাবে গ্ৰহণ কৰা কাৰ্যসূচীৰ কথা ঘোষণা কৰে এইটো এটা খুব ভাল পদক্ষেপ গতিকে এইকাৰণে আমি মানে ভোটাৰ্ছক যোনটো মৰেল বা ইথিকেল ভোটিং ইথিকেল ইলেক্টৰেল প্ৰচেছ আৰু মানে আপোনাৰ নীট এণ্ড ক্লিন ইলেকশ্যন প্ৰচেছ আৰু নিজৰ ৰাইটছ কি যিকেইটা আমাৰ প্ৰস্পেক্টিভ ভোটাৰ্ছ হয়তো আজি হোৱা নাই হ'ব তেওঁলোকলৈ সেই মেছেজটো গুচি যাব ব্যুৰোৰ সহযোগত নিউজ এক্স ৰিপৰ্ট ঈশা নিউজ